নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 8 ডিচেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লাখ লাখ কৃষকৰ বাবে এটা ডাঙৰ ঘোষণা কৰিছে। লাখ লাখ কৃষকৰ বাবে এটা ভাল খবৰ এই মুহূৰ্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিছে। চৰকাৰে এবাৰ কিনিব আপোনাৰ পৰা ধান। আপোনাৰ যদি ধান আছে তেন্তে চৰকাৰে এবাৰ আপোনাৰ পৰা ধান কিনিব। লাখ লাখ কৃষকৰ বাবে এটা ভাল খবৰ। চৰকাৰে কৃষকৰ পৰা ক্ৰয় কৰিব এইবাৰ ধান। ভাল মূল্যত আৰু অধিক দামত এইবাৰ ক্ৰয় কৰিব আপোনাৰ পৰা ধান। 1 ডিচেম্বৰৰ পৰা চৰকাৰে আপোনাৰ পৰা কিনিব ধান। প্ৰতি কুইণ্টেল ধানত 2183 টকা প্ৰদান কৰিব চৰকাৰে। ধান বিক্ৰী কৰাৰ বাবে কৃষকসকলে কৰিব লাগিব কেইটামান বিশেষ কাম। কৃষকসকলে কৰিব লাগিব পঞ্জীয়ন। ধান বিক্ৰীৰ বাবে কৃষকসকলক কৰিব লাগিব পঞ্জীয়ন। নিকটৱৰ্তী কৃষি উন্নয়ন বিষয়াৰ কাৰ্যালয়ত কৰিব লাগিব পঞ্জীয়ন। কৃষকে দিব লাগিব ভূমি নথি পত্ৰ আৰু বেংক একাউণ্টৰ তথ্য। চৰকাৰে 168টা ধান ক্ৰয় কেন্দ্ৰ স্থাপন কৰিছে। বিক্ৰীৰ পূৰ্বে ৰদত ধানসমূহ শুকুৱাই অনাৰ বাবে আহ্বান জনাইছে চৰকাৰে। ন্যূনতম সমৰ্থন মূল্যতকৈ কম দাম বিক্ৰী নকৰিব ধান। ন্যূনতম মূল্যতকৈ আপুনি কম দামত ধান বিক্ৰী নকৰিব কিয়নো চৰকাৰে এইবাৰ আপোনাৰ পৰা ধান ক্ৰয় কৰিব। আপোনাৰ পৰা ধান ক্ৰয় কৰিব এইবাৰ চৰকাৰে। মধ্যভোগীৰ পৰা আঁতৰি থকাৰ বাবে আহ্বান জনাইছে এইবাৰ কৃষকসকলক। চৰকাৰে আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই আহ্বান জনাইছে কৃষক সমাজলৈ। আন এটা ব্ৰেকিং নিউজ হৈছে হঠাৎ সলনি হৈছে বতৰ আৰু অনাগত 2টা দিনলৈ প্ৰচুৰ বৰষুণৰ সম্ভাৱনা আছে বুলি বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জানিব পৰা গৈছে। এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ, ৰাজ্যত হঠাৎ সলনি হৈছে বতৰ কিয়নো কালিৰ পৰা নিশাৰ ভাগৰ পৰা দেখিবলৈ পোৱা গৈছে ভিন্ন প্ৰান্তত ধাৰাকাৰ বৰষুণ। প্ৰান্তে প্ৰান্তে হৈছে পাতলীয়াৰ পৰা মজলীয়া বৰষুণ। অনাগত কেইবাটাও দিনলৈ ৰাজ্যত প্ৰচণ্ড বৰষুণৰ সম্ভাৱনা আছে বুলি বৰজাস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আগজাননী জাৰি কৰা হৈছে। বতৰ বিজ্ঞান কেন্দ্ৰই দিছে তাৰ আগজাননী। অসমৰ লগতে উত্তৰ পূবৰ কেইবাখনো ৰাজ্যত মুখলধাৰ বৃষ্টিপাতৰ আশংকা প্ৰকাশ কৰিছে বতৰ বিজ্ঞানে। প্ৰচণ্ড শীতত কঁপিব এইবাৰ ৰাজ্যবাসী কিয়নো ডিচেম্বৰ মাহটোতেই সাধাৰণতে বৰষুণ হয় আৰু এই সময়খিনিত দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তত ধাৰাসাৰ বৃষ্টিপাত আৰু অনাগত কেইবাদিনো ৰাজ্যৰ ভিন্ন প্ৰান্তত মুখলধাৰ বৃষ্টিপাতৰ আগজাননী প্ৰদান কৰিছে বতৰ বিজ্ঞানে। আন এটা ডাঙৰ খবৰ হৈছে এইবাৰ ভূপেন বৰাক আক্ৰমণৰ লক্ষ্য কৰি লৈছে এইবাৰ বদৌদিন আজমলে। বদৌদিন আজমলে কয় যে 1971 চন হ'ব লাগে নাগৰিকত্বৰ সংশোধনী আইন চমুকৈ NRCৰ ভিত্তিবৰ্ষ। পুনৰবাৰ জনাইছোঁ 1971 চন হ'ব লাগে নাগৰিকত্ব ভিত্তিবৰ্ষ। 71ৰ পক্ষত উচ্চতম ন্যায়ালয়ে ৰায়দান দিব বুলি আমি আশাবাদী। দিল্লীত মৌলানা বদৌদ্দিন আজমলে এনেধৰণৰ মন্তব্য কৰিছে আৰু ভূপেন বৰাক এইবাৰ আক্ৰমণৰ লক্ষ্য কৰি লৈছে মৌলানা বদৌদ্দিন আজমলে। আন এটা ডাঙৰ খবৰ হৈছে কোটি কোটি মুছলমানৰ বাবে এটা ভাল খবৰ কিয়নো আবিদুৰ ৰহমান লস্কৰ আৰু আৰিফুজ্জামান লস্কৰে এইবাৰ উজ্বলাইছে অসমৰ নাম। আৰিফুজ্জামান আৰু আবিদুৰ ৰহমানে এইবাৰ উজ্বলাইছে অসমৰ নাম। কোটি কোটি মুছলমান লোকৰ বাবে ভাল খবৰ কিয়নো হিফজুল কোৰাণ প্ৰতিযোগিতাত এইবাৰ উজ্বলিছে অসমৰ 2 কণমানি। কোৰাণ পঢ়ি 2 কণমানিয়ে উজ্বলাইছে অসমৰ নাম। কোৰাণ পঢ়ি 2 কণমানিয়ে অসমৰ নাম উজ্বলাইছে। আমি চাওক দৃশ্যাংশ দেখুৱাইছোঁ, ইয়াৰ স্ক্ৰীণত দেখিবলৈ পাইছে সৰ্বভাৰতীয় হিফজুল কোৰাণ প্ৰতিযোগিতাত অসমৰ নাম উজ্বলাইছে এই 2গৰাকী কণমানিয়ে। সৰ্বভাৰতীয় হিফজুল কোৰাণ প্ৰতিযোগিতাত উজ্বলিছে অসমৰ নাম। 2 কণমানি আবিদুৰ ৰহমান লস্কৰ আৰু আৰিফুজ্জামান লস্কৰে উজ্বলাইছে অসমৰ নাম। কেইবা শতাধিক প্ৰতিযোগীৰ মাজত প্ৰথম আৰু তৃতীয় স্থান দখলেৰে উজ্বলাইছে এই 2 কণমানিয়ে অসমৰ নাম। কাছাৰৰ কাটিগোলা গণিগ্ৰাম ৰহমানিয়া হাফিজিয়া মাদ্ৰাছাৰ পৰা অংশগ্ৰহণ কৰিছিল 2 ছাত্ৰই। 2 আৰু 3 ডিচেম্বৰত কলিকতাত অনুষ্ঠিত হৈছিল সৰ্বভাৰতীয় হিফজুল কোৰাণ প্ৰতিযোগিতা। বৰাকত উপস্থিত হোৱাৰ লগে লগে 2 কণমানিকেইটা আদৰি লৈছে দল সংগঠনে। ইয়াৰ দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ, ইয়াৰ চাওক এই 2জন কণমানি আৰু এই 2 কণমানিয়ে
এই দুই কনমানিয়ে অসমৰ নাম বিশ্বৰ বুকুত উজ্বলাইছে, সকলোৱে বাবা দিছে, সকলোৱে আদৰিছে। এয়া কাছাৰৰ দুই কনমানি। দৃশ্য চাওক, এইদৰে ফুলাম গামোচা আৰু মালাৰে এইদৰে আদৰি লৈছে এই দুই কনমানিক। হিফজুল কোৰআন প্ৰতিযোগিতাত দুই কনমানিয়ে অসমৰ নাম উজ্বলোৱা পিছতে এবাৰ গৌৰৱান্বিত হৈছে অভিভাৱকৰ লগতে সমগ্ৰ দেশবাসী। আন এটা ব্ৰেকিং নিউজ হৈছে, হঠাৎ দুমাহ ধৰি অন্তৰ্ধান বিজেপি মহিলা মৰ্চাৰ সভানেত্ৰী আঙুলতা ডেকা। পুনৰবাৰ জনাইছো, হঠাৎ দুমাহ ধৰি অন্তৰ্ধান বিজেপি মহিলা মৰ্চাৰ সভানেত্ৰী আঙুলতা ডেকা সভানেত্ৰী দৌৰত আছে বিজেপিৰ তিনিগৰাকী নেত্ৰী। আন এটা ব্ৰেকিং নিউজ হৈছে, এবাৰ দিন দুপৰতে চোৰ ডকাইতৰ তাণ্ডৱ। দিন দুপৰতে এবাৰ চুৰি কৰি লৈ গ'ল। ৰাজ্যত পুনৰ সংঘটিত হৈছে এক ভয়ংকৰ কাণ্ড। দিন দুপৰতে সংঘটিত হৈছে দুটাকৈ জঘন্য ঘটনা। এবাৰ চাৰিচকীয়া বিলাসী বাহনৰ গ্লাছ ভাঙি লুটি নিছে বৃহৎ সংখ্যক ধন, নগদ 2 লাখ টকালৈ উদাও হৈছে দুই দুৰ্বৃত্ত। এবাৰ দিন ডকাইতে চিচিটিভি কেমেৰাক আওকাণ কৰি চিচিটিভি কেমেৰাক নেদেখি এবাৰ চোৰে লৈ গৈছে 2 লাখকৈ নগদ ধন। চিচিটিভিত বন্দী হৈছে চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য। বাইহাটা চাৰিআলিত সংঘটিত হৈছে এই ঘটনা। ডকাইতি কাণ্ডৰ 4 ঘণ্টাৰ পাছতেই বাইহাটাৰ কেখনিপাৰত সংঘটিত হৈছে এক ঘটনা। দিন দুপৰতে চোৰে উদাও হ'ল 2 লাখ টকালৈ। শিক্ষয়িত্ৰী চামিয়াৰা বেগমৰ বাসগৃহত সংঘটিত হৈছে এই জঘন্য কাণ্ড। চোৰে লুটিছে এবাৰ বাইদেউৰ ঘৰৰ পৰা 2 লাখ টকা নগদ ধন, লগতে আ অলংকাৰ। আন এটা ডাঙৰ খবৰ হৈছে, এইবাৰ কেৰামতালিৰ দিন বেয়া আছিল। কেৰামতালিৰ পিঠিত এইবাৰ পৰিছে ৰাইজৰ ঔকিল। এবাৰ দিন দুপৰতে কেৰামতালিৰ পিঠিত পৰিছে ৰাইজৰ ঔকিল। বৰষুণৰ বতৰ, আনফালে বেয়া দিন আহিছে কেৰামতালি। কেৰামত আলিক এইবাৰ ৰাইজে ধৰি উত্তম মধ্যম খুদাইছে। চুৰি কৰিবলৈ আহি ৰাইজৰ হাতত ধৰা পৰিছে দুদৰ্শ চোৰ কেৰামতালি। সন্ধিয়া আন্ধাৰৰ সুযোগ লৈ চুৰি কৰিবলৈ আহিছিল দুদৰ্শ চোৰটো, আৰু সন্ধিয়া আন্ধাৰৰ সুযোগ লোৱাৰ পিছতেই ৰাইজৰ ৰোষত পৰিছে কেৰামতালি। দীৰ্ঘদিনৰ পৰা লাওখোৱা গাঁও পঞ্চায়তৰ কাৰ্যালয় চলাই গৈছিল এই চুৰিকাণ্ড কেৰামতালিয়ে। দ্বিতীয় চোৰটোৰ ঘৰ লৰিমুখত বুলি জানিব পৰা গৈছে। আমবাগান আৰক্ষী উপস্থিত হৈ আটক কৰিছে চোৰটোক। বৰষুণৰ বতৰত সুযোগ লৈ কেৰামত আলিয়ে পুনৰবাৰ চুৰি কৰিবলৈ লওঁতে এবাৰ ৰাইজৰ ৰোষত পৰিছে, আৰু তাৰপিছত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কেৰামত আলিক। কেৰামত আলি চুৰি অৱশেষত বিফল হৈছে, আৰু তাৰপিছতেই এবাৰ উত্তম মধ্যম খুদাইছে ৰাইজে, আৰু তাৰপিছতেই থানাত গতাই দিছে ৰাইজে। আন এটা ডাঙৰ খবৰ হৈছে, কংগ্ৰেছ সাংসদৰ ঠিকনাৰ পৰা উদ্ধাৰ কৰা হৈছে 1 কোটিৰো অধিক টকা। টকা গণি গণি বাগৰি পৰিছে আয়কৰ বিভাগৰ বিষয়া। বিকল হৈ গৈছে টকা গণনা কৰা মেচিন, বিকল হৈ গৈছে টকা গণনা কৰা মেচিনটো। ঝাৰখণ্ডৰ ৰাজ্যসভাৰ সাংসদ ধীৰাজ চাহুৰ 5টা ঠিকনাত চলিছে এই অভিযান। উৰিষ্যা ঝাৰখণ্ডৰ ভিন্ন প্ৰান্তত ধাৰাবাহিক অভিযান চলাইছে আয়কৰ বিভাগে। সাংসদগৰাকীৰ বিৰুদ্ধে উত্থাপিত হৈছে এক ভয়ংকৰ কেলেংকাৰীৰ অভিযোগ। কংগ্ৰেছ সাংসদৰ ঠিকনাৰ পৰা উদ্ধাৰ কৰা হৈছে 1 কোটিৰো অধিক ধন। টকা গণি গণি এবাৰ মেচিন বিকল হৈ পৰিছে, আৰু কংগ্ৰেছৰ সাংসদৰ ঠিকনাৰ পৰা উদ্ধাৰ কৰা হৈছে 1 কোটি টকাৰ অধিক ধন। আন এটা খবৰ হৈছে, এইবাৰ নৰাধম দৰা গাড়ী নাপাই বিয়াই বাতিল কৰিছে। প্ৰেমিকৰ যৌতুকৰ চাপত চৰম পন্থা বাছি লৈছে চিকিৎসক যুৱতীয়ে। এগৰাকী হৈছে চিকিৎসক যুৱতী। এই যুৱতীগৰাকীলৈ আপুনি ভালদৰে মন কৰক। কেৰালাৰ এগৰাকী চিকিৎসক যুৱতীয়ে অতিৰিক্ত যৌতুকৰ দাবীৰ হেঁচাত জীৱনৰ চৰমপন্থা বাছি লৈছে। অভিযোগ অনুসৰি দৰাজনে নগদ ধন, খুন আৰু BMW গাড়ী দিবলৈ হেঁচা প্ৰয়োগ কৰিছিল, কিন্তু এগৰাকী যুৱতীয়ে সেই দাবী মানি ল'ব বিচৰা নাছিল, ফলত বিয়া ভাঙি গৈছে, আৰু তাৰপিছতে ছোৱালীজনীয়ে জীৱনৰ চৰম পন্থা বাছি লৈছে। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। কেৰালাৰ স্বাস্থ্যমন্ত্ৰী বীণা জৰ্জে এই ঘটনা সন্দৰ্ভত উচ্চ ন্যায়ালয়ৰ তদন্তৰ নিৰ্দেশ দিছে। আৰক্ষীৰ সূত্ৰ অনুসৰি শাহানা তিৰুৱন্তপুৰম
চিকিৎসা মহাবিদ্যালয়ের ছাত্রী আছিল। স্নাতকোত্তর পর্যায়ত পড়ি আছিল। কলেজের ওসরের একটা ঘরত ভাড়াটিয়া হিসাবে বাস করেছিল। একেখন কলেজতে পড়া চিকিৎসক যুবক এজনের প্রেমের সম্পর্ক আছিল। পরিয়ালের সূত্রপা জানিব পৰা মতে যুবতীগীর বিয়া সেই যুবকজনের সঙ্গে ঠিক করা হয়েছিল, কিন্তু যুবকজনের পরিয়ালে করা অতিরিক্ত যৌতুকর দাবিত বাধার সৃষ্টি হয় বিবাহখনত। জানিব পৰা মতে যুবকজনের পরিয়ালে নগদ ধন, সোণর গহনা আর এখন BMW গাড়ি বিচারিছিল, যেটু দিবলৈ অস্বীকার করে চিকিৎসক যুবতীগীকে। ইয়ার পিছতেই যুবকজনে পরিয়ালের পক্ষলৈ বিবাহ ভাঙি পেলাইছে। এই ঘটনার পিছতে কলেজের সমীপর ভাড়াঘরের উদ্ধার হয়েছে কিশোরীগীর মৃতদেহ। চিকিৎসকগীর মৃত্যুত অস্বাভাবিক মৃত্যুর গোচর রুজু করেছে আরক্ষী। কেরালার স্বাস্থ্যমন্ত্রী বিনা জর্জে এই ঘটনার উচ্চ পর্যায়ের তদন্তর নির্দেশ দিছে। লগতে কয় যে যৌতুকর দাবি প্রমাণিত হলে কঠোরপরা কঠোরতম শাস্তির সম্মুখীন হব লাগিব। আন এটা খবর হয়েছে, এটা পরিয়ালের চারিজন লোকে চরম পন্থা বাছি লওয়ার খবর এটা পাওয়া গেছে। উত্তর প্রদেশের বানারসীর পোহরলে আহিছে এই ঘটনা। এই সামূহিক ঘটনার বৃহস্পতিবারে পোহরলৈ আহিছে। মৃতকসকলের ভিতর এগারী মহিলা আর 30 পুরুষ বলে জানিপরা গেছে। কি কারণে এনে ঘটনা সংঘটিত হয়েছে সে এটা লোকে জানিপরা হওয়া নাই।